লাচিত বৰফুকন পৰিচয় মহাবীৰ লাচিত বৰফুকনৰ জন্ম হয় চৌব্বিছ নৱেম্বৰ ষোল্লশ বাইশ খ্ৰীষ্টাব্দত আহোম ৰাজধানী গড়গাঁৱৰ ওচৰে পাঁজৰে হৈছিল বুলি জনা যায় তেওঁৰ পিতৃ আছিল মচাই চেং কালুক তেওঁৰ পিতৃক আহোম ৰাজ্যৰ প্ৰথমজন বৰবৰুৱা তথা পাইক প্ৰথাৰ প্ৰৱৰ্তক মমাই তামুলী বৰবৰুৱা নামেৰে জনা যায় লাচিত বৰফুকন আছিল মমাই তামুলী বৰবৰুৱাৰ সপ্তম পু সপ্তম পুত্ৰ লাচিত বৰফুকন আছিল লুখুৰাখন ফৈদৰ লান ফীমা বংশৰ লোক জন্মসূত্ৰে তেওঁৰ নাম আছিল লাচিত শিক্ষাজীৱন তেওঁৰ পিতৃ মমাই তামুলী বৰবৰুৱা বৰবৰুৱাই লাচিত বৰফুকনক শিক্ষা প্ৰদান কৰিবলৈ উপযুক্ত শিক্ষক নিয়োগ কৰিছিল লাচিত বৰফুকনে তেতিয়াই আহোম শাস্ত্ৰ হিন্দু ধৰ্মনীতি অৰ্থশাস্ত্ৰ আদিৰ জ্ঞান লাভ কৰিছিল দেশৰ বুৰঞ্জী শাসন কাৰ্য সম্পৰ্কীয় জ্ঞান তেওঁ লাভ কৰিছিল বৰবৰুৱাৰ পুত্ৰ হিচাপে স্বৰ্গদেউৰ বৰ বৰ চৰালৈয়ো লাচিতৰ সঘন আহ যাহ আছিল ইয়াৰ ফলত ৰাজসভাৰ আদব কাজ কাইদাসমূহো আদব কাইদাসমূহতেও অতি সোনকালে শিকিছিল লাচিত বৰফুকনে সৰুৰে পৰা সাহসী সৎ আৰু স্পষ্টবাদী আছিল পিতৃ মমাই তামুলী বৰবৰুৱা মায়িতামলী বৰবৰুৱা আহোম ৰাজ্যৰ প্ৰথমজন বৰবৰুৱা হিচাপে লাচিত বৰফুকনে আহোম ৰাজ্যসভাত গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হোৱা নাছিল নিজৰ সাহস তথা কষ্টৰ ফলতহে আহোম ৰাজ্যৰ প্ৰথম সেনাপতি পদত অধিষ্ঠিত হৈছিল ভূমিকা অসমৰ ইতিহাসত দেশপ্ৰেমিক বীৰ বুলি ক'লেই বিশেষভাৱে লাচিত বৰফুকনৰ নামি লোৱা হয় ঐতিহাসিক আহোম মোগলৰ শৰাইঘাট যুদ্ধৰ মূল নেতৃত্ব ল'ব লগা হৈছিল লাচিত বৰফুকনেই আহোম আৰু মোগ মোগলৰ সৰ্বশেষ যুদ্ধখনেই হ'ল শৰাইঘাটৰ যুদ্ধ ষোল্লশ এসত্তৰ চনৰ মাৰ্চ মাহৰ মাৰ্চ ভাগত এই যুদ্ধ সংঘটিত হৈছিল মোগলৰ বিৰুদ্ধে লাচিত বৰফুকনৰ কাহিনীত যি জাতীয়বাদ নিয়মানুবৰ্তিতা আৰু একমুখী কাম পন্থাৰ উদাহৰণ পোৱা যায় অসমৰ ইতিহাসত তেনে আন উদাহৰণ সততে পোৱা নাযায় সামৰণি লাচিত বৰফুকনে শৰাইঘাট যুদ্ধত জন্ম লাভ কৰিছিল তেখেতৰ গা বেয়া লগা বাবে মামেকক গড় মাম মামেকক গড় সজাবলৈ কৈছিল কিন্তু মামেকে গড় নাহাজি বিশ্ৰাম কৰি আছিল তেতিয়া লাচিতে দেখা পায় দেশতকৈ মোমাই ডাঙৰ নহয় মহৎ বাণীৰে মামেকক হত্যা কৰিছিল এই স্বদেশ প্ৰেম বাণীটো আজিও সোণালী আখৰেৰে অসমৰ বুৰঞ্জীত লিখা আছে আৰু লিখা থাকিব তেওঁৰ মৃত্যু হয় ষোল্লশ এসত্তৰ খ্ৰীষ্টাব্দত লাচিত বৰফুকনৰ সমাধিস্থল হলঙাপাৰ যোৰহাট তেওঁৰ অসম তেওঁ অসমৰ ইতিহাসত বীৰ হিচাপে খ্যাত জয় অসম